ডিগবৈ চহৰৰ মাজমজিয়াত এক জ্বলন্ত সমস্যা যিহেতু ই ৰিক্সা আৰু অট'ৰ যান জঁটৰ যি সমস্যা এই সমস্যাই ইতিমধ্যে হাৰাশাস্তি ভুগিবলগীয়া হৈছিল সৰ্বসাধাৰণচাৰীসকলে ইতিমধ্যে দেখা গৈছে যে নিবনুৱা সমস্যা সমাধানৰ অৰ্থে এই যি নিবনুৱা যুৱকসকল আছে তেওঁলোকে নিজেই যিটো স্বাৱলম্বী হ'বৰ বাবে এই ই ৰিক্সা আৰু অট' চলাই তেওঁলোকে যিহেতু নিজৰ এই ঘৰখন পোহপাল দি আহিছে কিন্তু দেখা গৈছে বৰ্তমানে ডিগবৈ চহৰৰ মাজমজিয়াত যি যান জঁটৰ সমস্যা আৰু সেই সমস্যাই ইতিমধ্যে সকলোৰে মাজত এক সমস্যাৰ সৃষ্টি কৰি আহিছে আৰু সেই সমস্যা সমাধানৰ লক্ষ্যৰে কিছু শিথিলতা অনাৰ লক্ষ্যৰে আজি যিহেতু ডিগবৈ চহৰত আহ ডিগবৈ বিধায়ক চুৰেন ফুকনে নিজা প্ৰচেষ্টাত কিছু সমস্যা সমাধানৰ অৰ্থে কেইটিমান যিহেতু তেওঁলোকে দিশ নিৰ্ধাৰণ কৰিছে যিহেতু বিধায়কগৰাকী নিজে এনেদৰে প্ৰায় নশখন অটো ৰিক্সা মিলাই সকলোৰে মাজত এনেদৰে চালকসকলৰ মাজত উপস্থিত আছে দীৰ্ঘদিনীয়া সমস্যা এই সমস্যা সমাধানৰ কিছু শিথিলতা আনিবলৈ ব্যৱস্থা গ্ৰহণ কৰিছে আমি প্ৰথমতে পোনপটীয়াকে বিধায়কগৰাকীৰ কাষলৈ যাবলৈ চেষ্টা কৰিম কি কব আপুনি যিহেতু কিছু শিথিলতা আনিবলৈ চেষ্টা কৰিছে যান ডিগবৈ ই ৰিক্সা চাৰে ছশ আৰু অটো প্ৰায় দুশ চাৰে আঠশৰ পৰা নশ আছে আৰু ক্ৰমান্বয়ে বেছি হৈ যোৱাৰ ফলত যথেষ্ট যান জঁটৰ সৃষ্টি হৈছিলে আৰু তেখেতসকলৰ কাৰণে যোৱা সময়ছোৱাত প্ৰায় এবছৰ ধৰি পুলিচ প্ৰশাসনৰ ফালৰ পৰা কিছু ষ্টিক কৰা হৈছিলে কাৰণ ষ্টিক কৰাৰ ফলত চাৰিআলি বজাৰলৈ তেওঁলোকে বয় বস্তু নিব পৰা নাছিলে বা তেওঁলোকে কিনি কিনে তেওঁলোকে আনিব পৰা নাছিলে বা কিছু ৰোগী বা ষ্টুডেণ্ট নিয়াতো অসুবিধা হৈছিলে আৰু ই ৰিক্সা ব্যৱসায় ই ৰিক্সাৰ সভাপতি অটো সন্থাৰ বিষয়বীসকল আছে আমি এটাই সিদ্ধান্তত উপনীত হৈছোঁ আৰু প্ৰশাসনৰ লগত ইতিমধ্যে যোৱাকালি মই উপায়ুক্ত ডাঙৰে আৰু এছ পি ডাঙৰীলৈ কথা পাতিলোঁ যে আমাৰ অন্তত সেই দোকানসমূহ চলিব পৰাকৈ কাৰণ ডিগবৈ চাৰিআলিৰ দোকান কিছু নচলা হৈ গৈছেগৈ আৰু আমাৰ যিখিনি বস্তু নিয়ে শাক পাচলি নিয়ে কিছু বস্তু আনিবৰ কাৰণে কিছু অসুবিধা হয় গতিকে সেইটো কাৰণে খুব অতি শীঘ্ৰে এটা শিথিলতা আনিব লাগে গতিকে আমি শিথিলতা আনিছোঁ আমি ডিব চাৰিআলিৰ পৰা আমাৰ কছাৰীপট্টি যি চোৱা পথ এই পথ চোৱাত আমি ওৱানৱে' কৰিম আৰু সম্পূৰ্ণ সেইখিনি মুক্ত থাকিব আমি টিংৰাইৰ ফালৰ পৰা যিখিনি ৰিক্সা লৈ যোৱা হ'ব তেওঁলোকে ক'ৰবাত ড্ৰপিং ব্যৱস্থা কৰিব চাৰিআলিত বা এটা দুটা জেগাত ড্ৰপিং কৰিব তেওঁলোকে কিন্তু যদি যায় মলিয়াবাৰী হৈ যাব লাগিব আৰু তেওঁলোকে যদি ৰিটাৰ্ণ আহে সেই ৰিটাৰ্ণ আহোঁতে বিবেকানন্দ বিদ্যালয় হৈ কাছাৰপট্টি হৈ ওলাব লাগিব আৰু যিখিনি আমাৰ ইটাৰ ভাটাৰ পৰা চাৰিআলি ফালে আহিব চাৰিওফালে আহোঁতে কিন্তু এই আমাৰ যি ৰেলৱে গেটৰ ওচৰত পেচেঞ্জাৰ নমাব বা যিখিনি বয়বস্তু তাতে নমাব লাগিব নহ'লে পিপল তলত নমাব আৰু তাৰ পাছত তেওঁলোকে মুলিয়াবীলৈ যদি যায় মলীয়াবাৰী যাব পাৰিব মলিয়াবাৰীবোৰ কিন্তু ৰিটাৰ্ণ হওঁতে কিন্তু ৱান ৱে হ'ব তেওঁলোকে কিন্তু আকৌ কাছাই পাতি হৈ ওলাই চাৰিঅলি হৈ তেওঁলোকে ওলাই যাব পাৰিব গতিকে এই শিথিলতাটো বিশেষভাৱে সকলো ক্ষেত্ৰতে আমি প্ৰযোজ্য কৰিছো খোলা ৰাখিছো ৰোগী আৰু ষ্টুডেণ্টৰ কাৰণে কাৰণ তেওঁলোকক আমি কেতিয়াও অসুবিধা ন সুবিধা হব গতিকে সেইটো কাৰণে লক্ষ্য ৰাখি এই বৃহৎ সিদ্ধান্তটো লোৱা হৈছে আৰু এটা কথা জানিব বিচাৰিছো যিহেতু এই যি অট' বা ই ৰিক্সা চালকসকলে তেওঁলোকে যিহেতু সাত আঠজন যাত্ৰীক লৈ তেওঁলোকে যায় আৰু ইয়াত যিসকল চালক থাকে প্ৰায় দেখা গৈছে ওঠৰ বছৰ তলত যিহেতু চালক থাকে বা প্ৰায় দেখা গৈছে নিচাযুক্ত দ্ৰব্য সেৱন কৰি চলাই এই ক্ষেত্ৰত কিবা শিথিলতা নাই সেই সেইখিনিত সেইটো শিথিলতা অহা কোনো কথাই নাই যাৰ লাইচেঞ্চ নাই সেইটো আইনগতভাৱে দুখী তেওঁলোকে আমি চলাবলৈ মানা কৰিছোঁ আৰু কোনোবা ড্ৰাগছ খাইছে মদ খাইছে আমি ইতিমধ্যে যিখিনি তেওঁলোকৰ কমিটিলৈ সিদ্ধান্ত কৰিছোঁ তেওঁলোকে কৈছে যে তেনে ব্যক্তিক আমি কেতিয়াও যে কেদমাক যদি আৰক্ষী প্ৰশাসন তেওঁলোকে এৰেষ্ট কৰে তেতিয়াহ'লে তাৰ কাৰণে আমাৰ যিখন ই ৰিক্সাৰ যিখন সমিতি আছে এই সমিতিৰ সভাপতি বা কমিটিখনে তেওঁলোকক কিন্তু মানে কেতিয়াও ৰক্ষণাবেক্ষণ নিদিয়ে এইখিনি কোৱা হৈছে আৰু এটা আমি কৈছোঁ যে যান জঁট কিয় সৃষ্টি হৈছে কিছুমানে মানে কাৰোবাৰ টকা আছে পাঁচখন ছখন দহখনলৈকে ই ৰিক্সা লৈছে এইটো সম্পূৰ্ণ বন্ধ হ'ব লাগে কাৰণ ব্যৱসায় কৰিবলৈ আহি তেওঁলোকে যান জঁটৰ সৃষ্টি কৰিছে কোনোবা ড্ৰাইভাৰ তিনিচুকীয়াৰ পৰা সিহঁত চলাই আছে কোনোবা মাৰ্ঘেটাৰ পৰা চলাই আছে কোনোবা মাকুম পৰা চলাই আহিছে তেওঁলোকে অকল চলাবলৈ আহে কিন্তু ব্যৱসায় ভিত্তিত তেওঁলোকে ইমান এটা অৰাজক সৃষ্টি কৰিছে আমি এটা অনুৰোধ কৰিছোঁ আৰু প্ৰশাসনো অনুৰোধ কৰিছোঁ আৰু কমিটিও দি ইতিমধ্যে এই কথাখিনি কৈছে কোনোবা নিজৰ পৰিয়ালটো চলাবৰ কাৰণে নিজৰ নিজকে চলাবৰ কাৰণে পুফল দিবৰ কাৰণে হে পৰিয়ালটো চলাবৰ কাৰণে এখন ৰিক্সা লোক দুখন লোক কিন্তু কোনোবা একেবাৰে দৰ্জন হিচাপে অকল ব্যৱসায় ভিত্তিত নামিলেও গোটেই অৰাজক সৃষ্টি কৰিব এই বস্তুটো হ'বলৈ দিয়া নহয় কাৰণ প্ৰশাসনে ষ্ট্ৰিক্টলি এইখিনি তাৰিখৰ পৰা এইটো আমি আজি সিদ্ধান্ত লৈছোঁ আজি মিউনিচিপাল চেয়াৰমেনে আজি ড্ৰাফ্টটো কাৰ্যকৰী আমি সোমবাৰ পৰা কৰিম ইয়াত যিসকল চালক থাকে প্ৰায় দেখা গৈছে ওঠৰ বছৰ তলত যিটো চালক থাকে বা প্ৰায় দেখা গৈছে নিচাযুক্ত দ্ৰব্য সেৱন কৰি চলাই এই ক্ষেত্ৰত কিবা শিথিলতা নাই সেই সেইখিনিতো নাই সেইটো শিথিলতা অহা কোনো কথাই নাই যাৰ লাইচেন্স নাই সেইটো আইনগতভাৱে দুখী তেওঁলোকে আমি চলাবলৈ মানা কৰিছোঁ আৰু কোনোবা ড্ৰাগছ খাইছে মদ খাইছে আমি ইতিমধ্যে যিখিনি তেওঁলোকৰ কমিটিলৈ সিদ্ধান্ত কৰিছোঁ তেওঁলোকে কৈছে যে তেনে ব্যক্তিক আমি কেতিয়াও যে কেদমাক যদি আৰক্ষী প্ৰশাসন তেওঁলোকে এৰেষ্ট কৰে তেতিয়াহ'লে তাৰ কাৰণে আমাৰ যিখন ই ৰিক্সাৰ যিখন সমিতি আছে এই সমিতিৰ সভাপতি বা কমিটিখনে তেওঁলোকক কোনো মানে কেতিয়াও ৰক্ষণাবেক্ষণ নিদিয়ে এইখিনি কোৱা হৈছে আৰু এটা আমি কৈছোঁ যে যান জঁট কিয় সৃষ্টি হৈছে কিছুমানে মানে কাৰোবাৰ টকা আছে পাঁচখন ছখন দহখনলৈকে ই ৰিক্সা লৈছে এইটো সম্পূৰ্ণ বন্ধও হ'ব লাগে কাৰণ ব্যৱসায় কৰিবলৈ আহি তেওঁলোকে যান জঁটৰ সৃষ্টি কৰিছে কোনোবা ড্ৰাইভাৰ তিনিচুকীয়াৰ পৰা সি চলাই আছে কোনোবা মাৰ্গেটাৰ পৰা চলাই আছে কোনোবা মাকুম পৰা চলাই আছে তেওঁলোকে অকল চলাবলৈ আহে কিন্তু ব্যৱসায় ভিত্তিত তেওঁলোকে ইমান এটা অৰাজক সৃষ্টি কৰিছে আমি এটা অনুৰোধ কৰিছোঁ আৰু প্ৰশাসনো অনুৰোধ কৰিছোঁ আৰু কমিটিও এতিয়া ইতিমধ্যে এই কথাখিনি কৈছে কোনোবা নিজৰ পৰিয়ালটো চলাবৰ কাৰণে নিজৰ নিজকে চলাবৰ কাৰণে পুহল দিবৰ কাৰণে হে পৰিয়ালটো চলাবৰ কাৰণে এখন ৰিক্সা লোক দুখন লোক কিন্তু কোনোবা একেবাৰে দৰ্জন হিচাপে অকল ব্যৱসায় ভিত্তিত নামিলেও গোটেই অৰাজক সৃষ্টি কৰিব এই বস্তুটো হ'বলৈ দিয়া নহয় কাৰণ প্ৰশাসনে ষ্ট্ৰিক্টলি এইখিনি কথা আমাক জনাইছে আমাৰ সভাপতি আছে মিউনিচিপাল সভাপতিয়ে এই কথাখিনি আপোনালোকে কিন্তু এই কথাখিনি আপোনালোকক অলপ গুৰুত্ব দিবৰ কাৰণে মই অনুৰোধ কৰিছো যিহেতু যান জাতৰ সমস্যা সমাধানৰ ক্ষেত্ৰত বিধায়কে যি প্ৰচেষ্টা গ্ৰহণ কৰিছে আপুনি অট সন্থাৰ সভাপতি কি কব আমি ই ৰিক্সা সন্থাৰ হয় ই ৰিক্সা চালক আমাৰ লগত গোটেই ডিগবৈ ৰাইজ উটুক পুটুকভাৱে সম্বন্ধ তেওঁলোকক আনি আমি বজাৰত এৰিব লাগে আৰু বজাৰৰ লগ বজাৰখন ডিগবৈ ৰাইজৰ লগতে জড়িত হৈ আছে প্ৰশাসনে যেতিয়াৰ পৰা আপোনাৰ ই ৰিক্সা বজাৰত সোমাবলৈ বন্ধ কৰিলে তেতিয়াৰ পৰা বজাৰখন অকণমান তললৈ গুচি গ'ল বেপাৰ বাণিজ্য অলপ মানে হিত কমি গ'ল এতিয়া আমাৰ বিধায়ক মহোদয় ডাঙৰীয়াৰ লগত আমি আলোচনা কৰি এখন মিটিং সভা কৰি আকৌ ওৱান ৱে এক ছাইড খোলাৰ ব্যৱস্থা এটা হৈছে সেইটো হ'লে আমাৰ যথেষ্ট সুবিধা হয় আমাৰ লগতে ডিগবৈ ৰাইজৰ সুবিধা হয় আৰু ৰাইজৰ লগতে গোটেই বজাৰখনেৰে এটা উন্নতিৰ পথত আগবঢ়োৱাৰ মানে সুবিধা হ'ব সেই বুলিয়ে মই ভাবোঁ আৰু ছাৰে আমাক আজি যিখিনি আস্থা দিলে এটা অফিচ কৰাৰ কথা ক'লে তেখেতে পাঁচ লাখৰ কাৰণে পাঁচ লাখ টকা দিম বুলি আছে দিছে সেইটোও শুনি আমাৰ ভাল লাগিছে তেখেতে দিব আৰু আমাৰ বজাৰখনো উন্নতি হ'ব আমাৰো হয়তো উন্নতি হ'ব ছাৰে আৰু দুটা কথা কৈছে যে এটা কোনোবাই ব্যৱসায় ভিত্তিত লৈ লৈছে ই ৰিক্সা সেইটো নিশ্চয় বন্ধ হ'ব লাগে কাৰোবাৰ টকা আছে ঢেৰ গাড়ী লৈ লৈছে ড্ৰাইভাৰক দি দিছে ড্ৰাইভাৰ চলিছে কিন্তু আমাৰ মানুহখিনি মৰি গৈছে নহয় আমাৰ মানুহখিনি মৰি গৈছে আগতে যিজন ড্ৰাইভাৰে নিজে গাড়ী কিনি পেলাই চলাইছিলে ধৰি লওক পাঁচশ ছকা সাতশ টকা ভাড়া মাৰিছিলে এতিয়া গাড়ী এনেকুৱা অফাৰ হৈ গলগে তিনিশ টকা মাৰিবলৈ আমাৰ দিগদাৰী হৈ গৈছেগে আমি সেইটো কাৰণে ধন্যবাদ দিছো ছাৰক এইটো যাতে ব্যৱস্থা লয় আৰু তেনেকুৱা নতুন ৰিক্সা অহাও বন্ধ কৰিব লাগে আৰু যিসকলে চাৰিখন পাঁচখন দহখন গাড়ী চলাই আছে ঘৰত থৈ দিছে ড্ৰাইভাৰ দি চলাইছে তেওঁলোকে ব্যৱসায় ভিত্তিত কৰিছে আমি নিজৰ পৰিয়াল পুহিবৰ কাৰণে কৰিছোঁ গতিকে আমাৰ ফালে চাব লাগে বিশেষকৈ আৰু ব্যৱসায় কৰা মানুহখিনিক যাতে অকণমান দূৰৈত ৰাখে সেইটো হ'লে আমি বেছি সুখী হ'ম